নমস্কার, মই ঋতুৰাজ। টাইমেটৰ প্ৰতিগৰাকী দৰ্শকক বিজয়া দশমীৰ শুভেচ্ছা জ্ঞাপন কৰিছো। পূজাৰ আনন্দ উৎসাহৰ মাজতে ৰাজ্যবাসীৰ সমান্তৰালকৈ দেশবাসীলৈ এটা ভাল খবৰ, কিয়নো 1,85,00,000 মহিলাৰ বাবে ভাল খবৰ দিছে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। 1,85,00,000 মহিলাক বিনামূলীয়াকৈ দিৱালীৰ সময়ত চিলিণ্ডাৰ বিতৰণ কৰাৰ দিহা কৰিছে কেন্দ্ৰীয় চৰকাৰে। এই গুৰুত্বপূৰ্ণ খবৰটো টাইমেটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। 1,85,00,000 মহিলালৈ দীপাৱলীৰ বৃহৎ উপহাৰ কেন্দ্ৰীয় চৰকাৰৰ। প্ৰদান কৰা হ'ব বিনামূলীয়া চিলিণ্ডাৰ। বিনামূলীয়া চিলিণ্ডাৰৰ বাবে হাতত লোৱা হৈছে এক অভিলাষী আঁচনি। প্ৰধানমন্ত্ৰী উজ্জ্বল জীৱন যোজনাৰ অধীনত লাভ কৰিব এই সুবিধা। প্ৰধানমন্ত্ৰী উজ্জ্বল জীৱন যোজনাৰ অন্তৰ্গত প্ৰতিটো পৰিয়ালে লাভ কৰিব বিনামূলীয়া চিলিণ্ডাৰ। এই আঁচনিৰ অধীনত সামৰি লোৱা হ'ব 1,85,00,000 মহিলাক। উত্তৰ প্ৰদেশৰ যোগী আদিত্যনাথ চৰকাৰে ইতিমধ্যে এই সিদ্ধান্ত গ্ৰহণ কৰিছে। 1,85,00,000 মহিলাৰ বাবে বিনামূলীয়া ৰন্ধন গেছৰ চিলিণ্ডাৰ বিতৰণ কাৰ্যসূচীত দীপাৱলীৰ উপহাৰ হিচাপে আগবঢ়াব এই চিলিণ্ডাৰসমূহ। প্ৰধানমন্ত্ৰী উজ্জ্বল জীৱন যোজনাৰ অন্তৰ্গত প্ৰতিটো পৰিয়ালে লাভ কৰিব চিলিণ্ডাৰ। আৰু প্ৰাথমিকভাৱে উত্তৰ প্ৰদেশৰ যোগী আদিত্যনাথ চৰকাৰে আনুষ্ঠানিকভাৱে এই আঁচনিৰ কথা ঘোষণা কৰিছে আৰু পৰ্যায়ক্ৰমে দেশৰ আন আন ৰাজ্যসমূহতো এই আঁচনি ৰূপায়ণৰ প্ৰচেষ্টা আগবঢ়াব কেন্দ্ৰীয় চৰকাৰে। প্ৰধানমন্ত্ৰী উজ্জ্বল জীৱন যোজনাৰ অধীনত লাভ কৰিব সুবিধা বিনামূলীয়া ৰন্ধন গেছৰ চিলিণ্ডাৰ প্ৰদান কৰা হ'ব 1,85,00,000 মহিলালৈ। দীপাৱলীত এই চিলিণ্ডাৰ লাভ কৰিব মহিলাসকলে। এই গুৰুত্বপূৰ্ণ খবৰটো টাইমেটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। দীপাৱলীৰ বৃহৎ অফাৰ ইতিমধ্যে আগবঢ়াইছে কেন্দ্ৰীয় চৰকাৰে। 1,85,00,000 মহিলাক ৰন্ধন গেছৰ চিলিণ্ডাৰ বিনামূলীয়াকৈ প্ৰদান কৰিব এক অভিলাষী আঁচনিৰ জৰিয়তে। উত্তৰ প্ৰদেশৰ যোগী আদিত্যনাথ চৰকাৰে ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছে। পৰ্যায়ক্ৰমে কেন্দ্ৰীয় চৰকাৰে দেশৰ আন আন ৰাজ্যসমূহতো এই আঁচনিৰ যুগুত কৰিব। প্ৰদান কৰা হ'ব বিনামূলীয়া চিলিণ্ডাৰ। প্ৰধানমন্ত্ৰী উজ্জ্বল জীৱন যোজনাৰ অধীনত লাভ কৰিব এই সুবিধা। প্ৰধানমন্ত্ৰী উজ্জ্বল জীৱন যোজনাৰ অন্তৰ্গত প্ৰতিটো পৰিয়ালে 1,00,000,000 ৰন্ধন গেছৰ চিলিণ্ডাৰ বিনামূলীয়াকৈ লাভ কৰিব। দীপাৱলীৰ উপহাৰ হিচাপে এই আঁচনি যুগুত কৰা হৈছে বুলি প্ৰাথমিকভাৱে তথ্য সদৰি কৰা হৈছে।